গম পাইছে মানে একটু গুৱাহাটীৰ পৰা আহিছে পুলিচ, হয় তেওঁলোকে কি কৰি ধৰি আছে কিবা মই সঠিককৈ নাজানো দেই। না না মই এতিয়াহে আহিছোঁ, মই নাজানো, মই একো নাজানো, মই একো নাজানো, মই একো নাজানো, আহি পাঁচজনী দল কথা আহিছে দেই। কি ক'লে মই নাজানো, একোৱেই নাজানো, মই জাষ্ট আহিছিলোঁ, মই এতিয়া বেলেগ কামত গৈ আছোঁ দেই। আপুনি নৰ্থ ইষ্ট ফুৰিম বুলি ভাবিছে নেকি? আপুনি নৰ্থ ইষ্ট ক'ত কেনেকৈ ফুৰিম বুলি যদি ভাবি আছে, তেতিয়াহ'লে এতিয়াৰ পৰা আৰু চিন্তা নাই, আপনি গাড়ী আছে। আপনি গাড়ী এটা নিৰ্ভৰযোগ্য টেক্সি সেৱা প্ৰতিষ্ঠান য'ত দক্ষ টুৰ গাইডছ লৈ আপুনি ঘূৰিব পাৰিব, আৰু লগতে আপুনি ডমেষ্টিক বা ইণ্টাৰনেশ্যনেল পেকেজেছ আৰু ফ্লাইট, বাছ, ৰেলৱে বা হোটেল বুকিঙৰো সুবিধা পাব। সবিশেষ জানিবলৈ আৰু সেৱা গ্ৰহণ কৰিবলৈ www.apnigari.com এতিয়াই লগ ইন কৰক অথবা স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰক।